হাই গাইজ, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে আৰু মই বহুত বেছি ভালে আছোঁ। যিহেতু জানুৱাৰী শেষ হ'বলৈ হৈছে আৰু সেয়েহে বহুতে হয়তো পৰিয়ালৰ মানুহ বা আপোনজনৰ লগত মনৰ আনন্দেৰে দিনবোৰ এনেদৰে উদযাপন কৰিছে। আৰু সেয়েহে আমিও আজি পৰিয়ালৰ মানুহখিনিয়ে পিছ পৰি নাথাকি ওচৰতে কোনোবা এঠাইত গৈ এনেদৰে আজিৰ দিনটো উদযাপন কৰিলোঁ বনভোজ হিচাপে। কিন্তু আমাৰ এই বনভোজ কিছু ব্যতিক্ৰম, গতিকে ব'লক দেৰি নকৰি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইফালে দেখিছেনে, মই ওলাই গ'লোঁ। মোৰ হাতত এটা টোপোলা আছে। এই টোপোলাটোত কি আছে জানে? মোৰ কাপোৰ আছে, কাৰণ য'ত গৈ আছোঁ তাত গা ধুম। যিহেতু মই ঘৰৰ পৰা 1.5 কিলোমিটাৰ আঁতৰত, গতিকে মই এনেকৈ খোজকাঢ়ি গৈ আছোঁ ওচৰতে। আৰু গৈ থাকোঁতে হঠাৎ মই ৰাস্তাত এনেকৈ বগৰী গছ এজোপা দেখা পালোঁ। সৰু সৰু বগৰী কেইটামান পকি থকা দেখা পালোঁ। গতিকে মই ৰ'ব নোৱাৰিলোঁ, লদি চপৰা এটা মাৰি দিলোঁ আৰু কেইটামান বগৰী তলত পৰি আহিল। আৰু লগে লগে মই বগৰী কেইটামান বিচাৰি ল'লোঁ। ঠাণ্ডাৰ দিনত ৰ'দত বহি এনেকৈ বগৰী খোৱাৰ মজাটো বহুত বেছি ভাল লাগে। এইখিনি দেখিছেনে, পচা পচা বগৰীখিনি? হাতত বগৰীখিনি লৈ পেলাই আকৌ সেই বাটেৰে খোজ ল'লোঁ। আৰু এইফালে দেখিছেনে, বাইদেউসকলে ইমান কষ্ট কৰি খৰি আনিছে পাহাৰৰ পৰা। এতিয়া আমি এই সমুদ্ৰখন পাৰ হৈ যাম আৰু এইখিনিয়ে হৈছে মোৰ গন্তব্য জেগা, কাৰণ এইসকল মানে বহুত আগতেই আহিছে, মইহে দেৰিকৈ আহিছোঁ। ইয়ালৈ আহিও মই সেই টেঙাৰ জুতি পাই গৈছোঁ, কাৰণ ইয়াত সকলোৱে টেঙাৰ জুতি লৈ আছে, মানে বগৰী, তেঁতেলী, টেঙাৰ জুতিবিলাক ইয়াত লৈছে খুব ধুনীয়াকৈ ৰ'দত বহি পেলাই। আৰু এইফালে দেখিছেনে, আমাৰ বনভোজৰ আয়োজন চলি আছে। আজিৰ বনভোজটো সঁচাকৈ অকণমান ব্যতিক্ৰম, দেখাই আছোঁ আপোনালোকক। আৰু এইফালে দেখিছেনে, চাৰিওফালে কেৱল পাহাৰ আৰু পাহাৰ, সেউজীয়া আৰু সেউজীয়া, মনবোৰ যেন সেউজীয়া হৈ গৈছেগৈ পাহাৰৰ মাজত আমি। যিহেতু মই চাহ একেবাৰে নাখাওঁ আৰু সেইকাৰণে মোৰ হাতত আহি গ'ল বিস্কুট দুখন আৰু ইমান ডাঙৰ মুড়ি লাডু এটা। এইগৰাকী হৈছে মোৰ অতিকৈ মৰম লগা বৌজনী, আৰু বৌজনীয়ে কৈছে তুমি অকলে অকলে ভিডিঅ' কৰি আছা, মোকনো বাৰু কিয় তোলা নাই, মোকো তোলাচোন। আৰু সেইকাৰণে তেওঁকো তুলি ল'লোঁ। চাহ খোৱা হৈ গ'লগে আৰু এতিয়া ব'লক আমি পাহাৰ বগাই বগাই আমি মেইন জলপ্ৰপাতৰ সন্মুখলৈকে যাওঁ। সেই জেগাখিনি আৰু বেছি ধুনীয়া। ফাইনেলি আমি আহি পেলাই পাই গ'লো সি জলপ্ৰপাতৰ মূল জেগাখিনি, আৰু এই জলপ্ৰপাতটো আছে হোজাই জিলাত। এই জেগাখিনিৰ নাম হৈছে উৰ্ধগংগা। কাৰণ আপোনালোকে আকাশী গংগা নাম শুনিছে, উৰ্ধগংগা নাম চাগে শুনা নাই, কাৰণ এই জেগাখিনিত মানুহ বহুত বেছি কম হয়, যিহেতু মানে খুব পাহাৰৰ মাজত। ধুম বুলি যিহেতু ঘৰৰ পৰা মই কাপোৰ লৈ আহিছিলোঁ, আৰু সেইকাৰণে মই পলম নকৰি পেলাই এনেকৈ সাঁতুৰি দিলোঁ, যিহেতু সাঁতুৰিবলৈ জানো মই। আৰু পানীখিনি বহুত বেছি ঠাণ্ডা, আৰু সেইখিনি জেগাত একেবাৰে ৰ'দ নপৰে, আৰু গা ধুই পেলাই বহুত বেছি ভালো লাগিছে, কাৰণ আগতে পানী বহুত বেছি আছিলে, এতিয়া পানী বহুত কমি গ'লগৈ। যিহেতু মানুহে কয় গংগা পানীত স্নান কৰিলে বোলে মানুহৰ পাপবোৰ মোচন হয়। মই কিমান পাপ কৰিছোঁ মই নিজে নাজানো, কিন্তু তথাপিতো ভাবিছোঁ পাপটো কৰিছোঁ, আৰু সেইকাৰণে পাপবোৰ ইয়াতে এৰি দিব বিচাৰিছোঁ দেই। গা ধোৱা হৈ গ'লগৈ, শেষত ধূপ জ্বলাই পেলাই ভগৱানক অকণমান প্ৰাৰ্থনা কৰি লৈছোঁ। মই যে কৈছিলোঁ আজিৰ আমাৰ বনভোজটো অকণমান ব্যতিক্ৰম, এয়া হৈছে আজি আমাৰ বনভোজৰ খাদ্য। ইয়াত দেখিছে খিচিৰি আছে, পাপৰ আছে, বেঙেনা ফ্ৰাই আছে, নিৰামিষ চব্জি আছে, কাৰণ আজি য'ত আহিছোঁ তাত বৈষ্ণৱ সন্থাৰ লগত আমি আহিছোঁ। গোটেইখিনি মানুহ ইয়াত নিৰামিষভোজী প্ৰাণী, গতিকে ইয়াত খিচিৰিকে চলিলে আজি। এইফালে ভকত বৈষ্ণৱে ধুনীয়াকৈ খাইছে। মই যিহেতু খিচিৰি বৰ এটা ভাল নাপাওঁ, তথাপিও ৰাইজৰ লগত বহি খিচিৰিখিনি খালোঁ আৰু দেই। খিচিৰি খোৱা হৈ গ'লগৈ, আৰু এতিয়া ঘৰমুৱা হ'বৰ সময় হৈছে, যিহেতু 3টা বাজি গ'লগৈ, গতিকে এইখিনি অকণমান নমুনা এডভাৰটাইজ কৰি পেলাই মই ঘৰমুৱা হ'লোঁ। গতিকে আজিৰ ভিডিঅ'টো ইমানলৈকে আছিলে, আৰু ভিডিঅ'টো কেনেকুৱা হৈছে মোক কমেণ্ট ছেকশ্যনত জনাব। যদি ভাল হৈছে তেন্তে লাইক এটা কৰিবলৈ নাপাহৰিব। লগ পাম নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে সকলো ভালে থাকিব। আজিলৈ এৰিছোঁ, বাই।